যোৱা পাঁচ ছয় দহ বছৰত মেঘালয়ৰ কাষত বা আমাৰ অসম মেঘালয় সীমান্তত অত্যন্ত নিৰবিচ্ছিন্নভাৱে পাহাৰ কাটি থকা হৈছে। আপোনালোকে যদি এতিয়া ইউ এছ টিমত যায় দেখিব যে মেডিকেল কলেজ এখন বনোৱাৰ কাৰণে তেওঁলোকে ডাঙৰ পাহাৰ ভাঙি পূৰা সমান কৰি দিছে, ফলত গুৱাহাটীলৈ আগত মেঘালয়ৰ পানী নামি আহোঁতে দুঘণ্টা সময় লাগিছিল, তেতিয়ালৈকে গুৱাহাটীৰ বৰষুণৰ পানীখিনি ওলাই গৈছিলে। এতিয়া একেলগেই দুয়োটা পানী সমাবিষ্ট হয়। তাৰ উপৰিও এতিয়া যদি নংপু বা আন জেগাতো বৰষুণ হয়, গুৱাহাটীত বৰষুণ নহ'লেও বানপানী হোৱাৰ এটা পৰিৱেশ হৈছে। ই আমাৰ কাৰণে এটা জটিল প্ৰত্যাহ্বান। ইয়াক কেনেকৈ সমাধান কৰিব পাৰি, কেনেকৈ সমাধান কৰাৰ চেষ্টা কৰিব পাৰি, তাৰ বিষয়ে আমি নতুনকৈ চিন্তা কৰিব লাগিব। কাৰণ গুৱাহাটীৰ যিবিলাক নলা নৰ্দমা তাক আমি গুৱাহাটীৰ পানীৰ কাৰণেই বনাইছিলোঁ, নংপু বা আন ওপৰৰ পানীৰ কাৰণে আমি ইয়াক কেতিয়াও নিৰ্মাণ কৰা নাছিলোঁ। এই নতুন প্ৰত্যাহ্বানৰ আমি মুখামুখি হ'ব লাগিব। যোৱা পাঁচ ছয় দহ বছৰত মেঘালয়ৰ কাষত বা আমাৰ অসম মেঘালয় সীমান্তত অত্যন্ত নিৰবিচ্ছিন্নভাৱে পাহাৰ কাটি থকা হৈছে। আপোনালোকে যদি এতিয়া ইউ এছ টিমত যায় দেখিব যে মেডিকেল কলেজ এখন বনোৱাৰ কাৰণে তেওঁলোকে ডাঙৰ পাহাৰ ভাঙি পূৰা সমান কৰি দিছে, ফলত গুৱাহাটীলৈ আগত মেঘালয়ৰ পানী নামি আহোঁতে দুঘণ্টা সময় লাগিছিল, তেতিয়ালৈকে গুৱাহাটীৰ বৰষুণৰ পানীখিনি ওলাই গৈছিলে। এতিয়া একেলগেই দুয়োটা পানী সমাবিষ্ট হয়। তাৰ উপৰিও এতিয়া যদি নংপু বা আন জেগাতো বৰষুণ হয়, গুৱাহাটীত বৰষুণ নহ'লেও বানপানী হোৱাৰ এটা পৰিৱেশ হৈছে। ই আমাৰ কাৰণে এটা জটিল প্ৰত্যাহ্বান। ইয়াক কেনেকৈ সমাধান কৰিব পাৰি, কেনেকৈ সমাধান কৰাৰ চেষ্টা কৰিব পাৰি, তাৰ বিষয়ে আমি নতুনকৈ চিন্তা কৰিব লাগিব। কাৰণ গুৱাহাটীৰ যিবিলাক নলা নৰ্দমা তাক আমি গুৱাহাটীৰ পানীৰ কাৰণেই বনাইছিলোঁ, নংপু বা আন ওপৰৰ পানীৰ কাৰণে আমি ইয়াক কেতিয়াও নিৰ্মাণ কৰা নাছিলোঁ। এই নতুন প্ৰত্যাহ্বানৰ আমি মুখামুখি হ'ব লাগিব।